Hello everyone, সকলোকে mondita'slife স্বাগতম জনাইছো। আজি মই লৈ আহিছো এটা হোৱাইট পাস্তা ৰেচিপি। আপোনালোকে চাবচোন কেনেকুৱা হৈছে মোৰ পাস্তা ৰেচিপিটো, আৰু যদি মোৰ ৰেচিপিটো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু কমেন্ট কৰিব, আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব। আহক এতিয়া আমি পাস্তা ৰেচিপিটো বনাও। এয়া মই পাস্তা ৰেচিপিটো বনাবৰ কাৰণে লৈছো নহৰু, গাজৰ, পিয়াজ, capsicum, এয়া লৈছো মই কৰ্ন লৈছো আৰু bonless চিকেন অলপ লৈ লৈছো। এইখিনি হৈছে পাস্তা, আৰু 1 কাপ গাখীৰ লৈছো, আৰু assames ময়দা আৰু 1 চামুচ বাটাৰ লৈছো। দুইটাই সমান পৰিমাণৰ ল'ব লাগে। আৰু লৈছো মই অলপ চীজ। এতিয়া মই পাস্তাখিনি প্ৰথমতে বইল কৰি ল'ম। তাৰ কাৰণে মই এটা গেছত চচপেনত গোটেই পাস্তাখিনি দি দিছো, আৰু পাস্তাখিনি মই বইল কৰোতে নিমখ অলপ আৰু অলপ ৰিফাইন তেল দি লম। আৰু মই পাস্তাখিনি ভালদৰে বইল হ'বলৈ ঢাকনিখন দি দিছো, আৰু এয়া মোৰ পাস্তা বইল হৈ গৈছে। এতিয়া মই পাস্তাখিনি ভালদৰে অলপ ধুই লম, বইল হোৱাৰ পাস্তাখিনি। এতিয়া মই এখন কেৰাহীত তেল দি লৈছো, তাতে মই কাটি লোৱা নহৰুখিনি ইয়াত মই দি অলপ ভাজি লৈছো, আৰু চিকেনখিনি মই অলপ ভাজি লম, কাৰণ চিকেনখিনি অকণমান সিজিবলৈ টাইম লাগে। চিকেনখিনি মোৰ ভালদৰে ভাজি হৈ গ'লে মই বাকি থকা ভেজিটেবলছখিনিও অলপ ভাজি লম। এয়া মোৰ ভেজিটেবলছ আৰু চিকেনখিনি ভজা হৈ গৈছে। মই এইখিনিত অলপ নিমখ আৰু অলপ জালুকৰ গুড়ি অলপ দি লৈছো মই। এতিয়া মই এইখিনি এখন প্লেটত নমাই থৈ দিম। এতিয়া মই হোৱাইট সসটো বনাই লম। এয়া হোৱাইট সসটো বনাবৰ কাৰণে মই লৈছিলো যে 1 চামুচ বাটাৰ চামুচ মই ইয়াত কেৰাহীত দি দিছো। এইখিনি ভালদৰে মেল্ট হ'বলৈ দিম, আৰু একে সমান পৰিমাণৰ ময়দা চামুচো মই ইয়াতে দি দিম, আৰু ভালদৰে এইখিনি গোটেইখিনি মই মিক্স কৰিম। ভালদৰে মিক্স কৰাৰ পিছত মই এই গাখীৰ কাপটো লাহে লাহে অলপ অলপকৈ গাখীৰখিনি মই ইয়াত ঢালি আছো। ভালদৰে গোটেইখিনি মই ভালদৰে মিক্স কৰি লৈছো। বাটাৰ, ময়দা আৰু গাখীৰখিনি ভালদৰে মোৰ ইয়াত মিক্স হৈ গ'ল। ইয়াতে মই এতিয়া জালুকৰ গুড়ি অলপ দিছো, আৰু ইয়াত দিছো মই ৰেড চিলি ফ্লেক, আৰু অলপ দি দিছো মই মিক্স হাৰ্ব। এইখিনি দি গোটেইখিনি মই ভালদৰে অলপ মিক্স কৰি ল'ম। এতিয়া মই ভাজি থোৱা চিকেন আৰু ভেজিটেবলছখিনি ইয়াত মই দি দিম। গোটেইখিনি ভালদৰে মই অলপ মিক্স কৰি ল'ম। এতিয়া মই বইল কৰি থোৱা পাস্তাখিনি ইয়াতে মই দি দিছো। এইখিনি গোটেইখিনি মই একেলগে ভালদৰে মিক্স কৰি ল'ম। এতিয়া অলপ মই চীজ ইয়াত দি দিম। এয়া আমাৰ ৰেডি হৈ গৈছে হোৱাইট পাস্তা ৰেচিপি। আপোনালোকে কেনেকুৱা লাগিলে ক'বচোন চাই ৰেচিপিটো। আমাৰ ৰেডি হৈ গৈছে হোৱাইট পাস্তা। आज আমি হোৱাইট পাস্তা বনাবলৈ হৈছে। এয়া পাস্তা বনি হৈ গ'ল। চক আপুনি এইটো খালি হোৱাইট পাস্তা হয়। খালি ইয়াত মই অলপ চীজ দি দিছো। बच्चा को खुआए ভাল লাগিব। ৰেডি। टेस्टी पास्ता रेडी।
মই খাই চাওঁচোন ভাল লাগিছে নাই ৰ'বা গৰম হৈছে গৰম হৈ খাইলি